নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল পোনপ্ৰথমে আপোনালোকলৈ আমাৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ আৰু আজিৰ এই বিশেষ দিনটোত আপোনালোকৰ কাৰ্যসূচী যাতে সফল হওক তাৰে কামনা কৰি আমি ভিডিঅ'টো আজি আৰম্ভ কৰিছোঁ আৰু এই ভিডিঅ'টোত আপোনালোকে গুৰুত্বপূৰ্ণ কেইটামান ইনফৰ্মেশ্যন তথ্য লাভ কৰিব একেদিনাই দুটা কাৰ্যসূচীয়ে যিহেতু ষ্টাৰ্ট হৈছে আৰু সেই দুটা কাৰ্যসূচীয়ে অসম চৰকাৰৰ দৃষ্টি আকৰ্ষণত কিবা বাধা বা প্ৰভাৱ পৰিব নেকি ভেঞ্চাৰ স্কুলৰ কাৰ্যসূচী আছে আৰু এটা সংগঠনৰ যি কাৰ্যসূচী আছে এই দুটা কাৰ্যসূচীয়ে একেদিনাই পৰাত কিবা চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰাৰ ক্ষেত্ৰত প্ৰভাৱ পৰিব নেকি সেই বিষয়ে আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব এতিয়া আমাৰ ৰাজ্যৰ অপ্ৰাধিকৃত শিক্ষক কৰ্মচাৰী সংস্থাৰ তৰফৰ ফালৰ পৰা যি বিশেষকৈ প্ৰতিবাদী ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে বহুত দিনৰ পিছত সকলো শিক্ষক একগোট হৈ কিবা এটা সিদ্ধান্ত যেতিয়া উপনীত হোৱা হয় তাৰ প্ৰি প্লেন কৰিহে এই কাৰ্যসূচীসমূহ হাতত লোৱা হয় আৰু উক্ত দিনটোত ধাৰ্য কৰা হয় এতিয়া অপ্ৰাধিকত শিক্ষক কৰ্মচাৰীৰ আহানত যি প্ৰতিবাদী ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে এইটো আজিৰ এই দিনটোত অৰ্থাৎ বিছ জানুৱাৰী দুহেজাৰ চৌব্বিছ আৰু ইয়াৰ স্থান হৈছে সৰু হোজাই ষ্টেডিয়াম আপোনালোকৰ নিশ্চয় মনত আছে গুৱাহাটীৰ সৰু হোজাই ষ্টেডিয়ামত আৰু দুপৰীয়া এক বজাৰ পৰা যিহেতু আৰম্ভ হ'ব আৰু সেই একেদিনতেই সদৌ অসম কৰ্মচাৰী এন পি এছ কৰ্মচাৰী সংস্থাৰ তেওঁলোকৰ যি পুৰণি পেঞ্চন ব্যৱস্থা আছে সেই পুৰণি পেঞ্চন ব্যৱস্থা যি কৰ্তন কৰা হৈছে তাক পুনৰ যাতে প্ৰৱৰ্তনৰ ব্যৱস্থা কৰে অসম চৰকাৰে তাৰ কাৰণে তেওঁলোকে কৰ্মবিৰতি লৈছে আৰু তাৰিত্ব হৈছে একেই বিশ জানুৱাৰী দুহেজাৰ চৌব্বিছ তেওঁলোকৰ দাবী এক দেশ এক নীতি আৰু পুৰণি পেঞ্চন তেওঁলোকৰ ৰাজ্যৰ দাবী এতিয়া কথা হ'ল অপ্ৰাধিক শিক্ষক কৰ্মচাৰী সংস্থাৰ তৰফৰ ফালৰ পৰা যি ডেট ঘোষণা কৰা হৈছে আৰু সদৱ অসম কৰ্মচাৰী এন পি এছ কৰ্মচাৰী সংস্থাৰ তৰফৰ ফালৰ পৰা যি ডেট ঘোষণা কৰা হৈছে অ' পি এছ প্ৰৱৰ্তনৰ বাবে ডেটটো কিন্তু একেদিনাই হ'ল শ্ৰতাৰ শিক্ষাগুৰুসকল আপোনালোকে কিন্তু ডেটটো মনত ৰাখিব এন পি এছ অ' পি এছৰ ডিমাণ্ড তেওঁলোকৰ কৰ্মবিৰতি আৰু অপ্ৰাধিকত শিক্ষক কৰ্মচাৰী সংস্থাৰ প্ৰতিবাদী ধৰণৰ কাৰ্যসূচী ডেটটো কিন্তু একেলগেই পৰিল সৰু সজাই ষ্টেডিয়ামত যিটো হ'ব এতিয়া কথা হ'ল আপোনালোকে নিশ্চয় গম পায় এই প্ৰতিবাদী ধৰ্ণা কাৰ্যসূচী নাইবা কৰ্মবিৰতি এই অনুষ্ঠানসমূহ প্ৰিপ্লেন কৰিহে সকলোৰে সমৰ্থন লৈহে ডেটসমূহ ঘোষণা কৰা হয় আৰু ডেটসমূহ ঘোষণা কৰাৰ ক্ষেত্ৰত এক দীঘলীয়া প্ৰচেছ আৰু সেই প্ৰচেছ ৰাজ্যৰ অপ্ৰাধিকৃত বা ভেঞ্চাৰ শিক্ষকসকল যি যিসকল শিক্ষক আছে সেই শিক্ষাগুৰুসকলে সৰু সজাই ষ্টেডিয়ামত যি প্ৰতিবাদী কাৰ্যসূচী ল'ব সেইদিনাখন কিন্তু সকলো শিক্ষকৰ মন খুলি তেওঁলোকৰ যি টাৰ্গেট যি উদ্দেশ্য সেই উদ্দেশ্যসমূহ কিন্তু মন খুলি ছ'চিয়েল মিডিয়াৰ আগত প্ৰকাশ কৰিব ৰাজ্য কঁপাই যোৱা আন্দোলন প্ৰতিবাদী কাৰ্যসূচী কিন্তু আমি দেখা পাইছোঁ যিটো নেকি ডিচেম্বৰ মাহৰ চাৰে তাৰিখৰ পৰা একেবাৰে ঊনৈছ দিনা কাৰ্যসূচী হৈছিল ছ'চিয়েল মিডিয়াই কঁপাই যোৱা ছচল কঁপাই যোৱা আন্দোলন এইবাৰ এই শিক্ষকসকলৰ উদ্দেশ্যসমূহ কিন্তু এটাই তেওঁলোকৰ বিদ্যালয়সমূহ প্ৰাধিকৰণ কৰিব লাগে আৰু ড্ৰপ আউট পোষ্টসমূহ ৰৈ যোৱা যি হিন্দী টিচাৰ আছে এই হিন্দী টিচাৰসকল ল'ব লাগে এতিয়া কৰ্মবিৰোধ কিন্তু একেদিনাই পৰিল অ' পি এছ এন পি এছৰ এতিয়া একেদিনাই পৰাৰ বাবে শিক্ষামন্ত্ৰীৰ লগতে মুখ্যমন্ত্ৰীৰ কিবা তেওঁলোকে দৃষ্টিগোচৰ হ'ব নে নাই এইটোহে দুইটাৰ কিন্তু অৱগত কৰোৱা ইয়াৰ আগৰ এটা অল অসম টেট টিচাৰ এৰ সদৌ অসম যিটো টেট উত্তীৰ্ণ প্ৰাথমিক শিক্ষক সমাজ আছে এই শিক্ষক সমাজৰ বিশেষকৈ তেওঁলোকৰ কিন্তু যোৱা মাহত এটা ধৰ্ণা কাৰ্যসূচী হৈছে যিটো নেকি তেওঁলোকৰ চাকৰিসমূহ যিটো এপ্ৰিল মাহৰ এক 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 চাৰি দুহেজাৰ চৌবিছ অৰ্থাৎ এপ্ৰিল মাহৰ এক তাৰিখৰ পৰা যি নিয়মীয়াকৰণ কৰিব কিন্তু তেওঁলোকৰ দৰমহা গাঁথনি সম্পূৰ্ণকৈ নতুনকৈ হ'ব ইয়াৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে কিন্তু সকলো ৰাজপথলৈ ওলাই আহিছিল আৰু ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছিল একেবাৰে হেজাৰ হেজাৰ শিক্ষক প্ৰায় ত্ৰিছ চল্লিছ হেজাৰ শিক্ষক ওলাই আহিছিল ৰাজ্যখন কপাই দিছিল আৰু সেই একে সময়তে কিন্তু ভেঞ্চাৰী স্কুলৰ শিক্ষকসকলৰো তেওঁলোকৰ ধৰ্ণা অৱস্থান ধৰ্মঘট কাৰ্যসূচী চলি আছিল অনসৰণ কাৰ্যসূচী চলি আছিল সেইদিনাখন মাননীয় মুখ্যমন্ত্ৰীগৰাকী কি কৰিল আহ যিটো নেকি সেইদিনাখন গুৰুত্বপূৰ্ণ বিশেষ শিক্ষকসকলৰ একেদিনাই এটা কাৰ্যসূচী আছিল সেই কাৰ্যসূচীৰ কথাটো তল পেলাবলৈ মুখ্যমন্ত্ৰীগৰাকী কি কৰিল ভেঞ্চাৰ স্কুল শিক্ষকৰ যিটো অনহনস্থলী আছিল তেওঁলোকৰ যি ইছ্যু আছিল যে অতি সোনকালে প্ৰাধিকৰণ কৰিব লাগে চ'চিয়েল মিডিয়াত কঁপাই তুলিছিল এতিয়া এই টেট শিক্ষকসকলৰ ইছ্যুটো তল পেলাবলৈ কিন্তু মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে বুদ্ধিঘটে এটা কথা কৈছিল যে ৰাজ্যৰ বিদ্যালয়সমূহ প্ৰাধিকৰণ কৰা হ'ব যিহেতু ভেঞ্চাৰ স্কুলৰ সমস্যাটো বহুদিনীয়া এক দীৰ্ঘদিনীয়া সমস্যা সমস্যাসমূহ সমাধান কৰা হ'ব একে একেদিনে নহয় কিন্তু সমস্যাসমূহ সমাধান কৰা হ'ব গতিকে মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু সেইদিনাখন এটা শব্দমোমা মানে যিটো ভাষ্য প্ৰদান কৰিছিল এইটো ভাষ্য ছ'চিয়েল মিডিয়াত একেবাৰে কঁপাই তুলিছিল সকলো নিউজ চেনেলত পৰ্টেলত এইটো বজাই আছিল আৰু সেইফালে যে একেদিনাখনেই টেট শিক্ষকসকলে তেওঁলোকৰ নায্যপ্ৰাপ্তিৰ বাবে দৰমহা যে কমি যাব তাৰ কাৰণে যি ধৰ্ণা কাৰ্যসূচী দিছিল চেলাৰী প্ৰটেকশ্যনৰ বাবে পে' প্ৰটেকশ্যনৰ বাবে সেই নিউজটি কিন্তু কোনো ছ'চিয়েল মিডিয়াতে প্ৰকাশ নাপাল আৰু অৱশেষত তেওঁলোকে কেনেকৈ কি হ'ল কোনো সংস্ৰ নিউজৰ সংসত্ৰে অফিচিয়েলি কেইজনমান মিলি এটা ড্ৰাফ্ট জমা দিছে সেই বস্তুটো প্ৰকাশ পোৱা নাছিলে সেইদিনাখন নহয় পিছতহে জমা দিছে গতিকে একেদিনাই দুটা কাৰ্যসূচী বিশেষকৈ কিবা প্ৰভাৱ পৰিব যেন লাগিছে মোৰ বোধেৰে এ গতিকে এনেকুৱা প্ৰগ্ৰামসমূহ ল'লে বিশেষকৈ অপ্ৰাধিকত শিক্ষক কৰ্মচাৰীসকলে যি প্ৰগ্ৰামসমূহ হাত লৈছে তেওঁলোকৰ খুব ষ্ট্ৰং এণ্ড ষ্ট্ৰিপ পদক্ষেপ ইয়াৰ আগৰ মাহৰ আমি দেখা পালোঁ আৰু এতিয়া যিটো হৈছে এইটো যদি এদিন তেওঁলোকৰ আৰু লগতে এন পি এছ অ' পি এছৰ শিক্ষকসকলৰ মাজত সন্থাসমূহৰ মাজত এটা বুজাবুজিৰ মাধ্যমেৰে ডেটটো যদি কৰিল হয় নিশ্চয় একেলগে দুটা ডেট নপৰিল হয় যিহেতু প্ৰতিবাদী ধৰ্ণা কাৰ্যসূচী লোৱা হৈছে দিনৰ এক বজাৰ পিছৰ পৰা আৰু এইফালে কৰ্মবিৰতি আছে একেবাৰে তেওঁলোকৰ কৰ্মবিৰতি চলিব জানুৱাৰী মাহৰ বিছ তাৰিখৰ পৰা একেবাৰে একত্ৰিছ জানুৱাৰীলৈ এটা অৰ্ডাৰ আহিছে সেই অৰ্ডাৰ মৰ্মে জানুৱাৰী মাহৰ বিছ তাৰিখৰ পৰা একত্ৰিছ জানুৱাৰীলৈ সেই কৰ্মবিৰতি কাৰ্যসূচী কিন্তু চলিব গতিকে একেদিনাই দুয়োটা প্ৰগ্ৰাম হোৱাত মোৰ বোধেৰে মাননীয় শিকন্ত্ৰী আৰু মুখ্যমন্ত্ৰীগৰাকীক দৃষ্টি আকৰ্ষণ কৰাৰ ক্ষেত্ৰত অলপ প্ৰভাৱ পৰা যেন লাগিব এতিয়া এই ভেঞ্চৰ শিক্ষকসকলৰ শিক্ষক শিক্ষয়িত্ৰীসকলে তেওঁলোকে ন্যায় প্ৰাপ্তিৰ বাবে কিয় ইমান আন্দোলন কৰিব লাগিব আপোনাৰ নিশ্চয় জানে এই তেওঁলোকে একেবাৰে পুতলা মাহিয়াৰ দৰে তেওঁলোকক চাইছে তেওঁলোকে আৱেগত তেওঁলোকৰ ন্যপ্ৰাপ্তিৰ বাবে একমাত্ৰ এইটো সকলোৱে কৰিব তেওঁলোকৰ যি দাবী দাবীসমূহ নিশ্চয় মানিব লাগিব কিয়নো এই বিদ্যালয়সমূহ যিহেতু আহিল কিন্তু এই শিক্ষকসকল বহুত পূৰ্বৰ শিক শিক্ষানুষ্ঠান আৰু তেওঁলোকৰ একমাত্ৰ ৰাজপথলৈ ওলাই অহাৰ এটাই কাৰণ তেওঁলোকৰ বিদ্যালয়সমূহ প্ৰাধিকৰণ কৰিব লাগে বিশেষকৈ এক এক দুহেজাৰ ছয় চনৰ আগত স্থাপিত আৰু এক এক দুহেজাৰ ছয় চনৰ ভিতৰত স্বীকৃতিপ্ৰাপ্ত সকলো ৰাজহুৱা খণ্ডৰ শিক্ষানুষ্ঠানসমূহ আইনৰ আওতল আনি প্ৰাধিকৰণ কৰিব লাগে আৰু দুহেজাৰ সোতৰ ওঠৰ বৰ্ষৰ পথ প্ৰাধিকৰণ আইন সংশোধন কৰি এই শিক্ষকসকলৰ সমস্যাটো সমাধান কৰিব লাগে বুলি তেওঁলোকৰ একমাত্ৰ ডিমাণ্ড লগতে দুহেজাৰ তেৰ আৰু দুহেজাৰ একৈশ বৰ্ষত পথ প্ৰাধিকৰণৰ পৰা বিভিন্ন কাৰণত কিছুমান কাৰণত নিম্ন প্ৰাথমিকৰ পৰা একেবাৰে ডিগ্ৰী কলেজলৈকে কিছুমান পথ বাদ পৰি গৈছিল এই পথসমূহ অতি শীঘ্ৰে বিনা চৰ্তে প্ৰাদেশিকীকৰণ কৰিব লাগে বুলি তেওঁলোকৰ কিন্তু ডিমাণ্ডটো আছে আৰু এনেকৈ প্ৰায় ৰাজ্যৰ এতিয়ালৈকে প্ৰায় বিশ হাজাৰ শিক্ষক শিক্ষয়িত্ৰী আছে এতিয়ালৈকে তেওঁলোকৰ নাৰ্যপ্ৰাপ্তি কিন্তু লাভ কৰিবলৈ সক্ষম হোৱা নাই মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে কিন্তু তেওঁলোকক আশ্বাস দিছিল বিদ্যালয়সমূহ প্ৰাদেশিকীকৰণ কৰিব আৰু অলপ কেইদিন আগত যি এম ডি এম বন্ধ কৰিছে সেই এম ডি এম পুনৰ প্ৰৱৰ্তন কৰিব বুলি অলৰেডি কেন্দ্ৰলৈ এখন পত্ৰ লিখিছে সেই পত্ৰৰ ৰিপ্লাইটো এতিয়ালৈকে অহা নাই সেই বিদ্যালয়সমূহলৈ পুনৰ মিড ডে মিল প্ৰৱৰ্তন কৰিব লাগে আৰু বাইচাইকেলসমূহ দিব লাগে লগতে ফ্ৰী টেক্সবুক তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলে যি অধিকাৰ সেই অধিকাৰ খৰ্ব কৰা হৈছে এইটো পুনৰ প্ৰৱৰ্তন কৰিব লাগে বুলি একমাত্ৰ তেওঁলোকৰ ডিমাণ্ড আৰু ৰাজ্যৰ প্ৰায় চিনিয়ৰ ছেকেণ্ডেৰী জুনিয়ৰ কলেজ বহুতো ৰৈ গৈছে সেই বিদ্যালয়সমূহ আইনৰ আওতলৈ আনি প্ৰাদেশিকৰণ কৰিব লাগে বুলি তেওঁলোকৰ দাবী আছে আৰু তেওঁলোকৰ একমাত্ৰ নিম্ন আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত দুহেজাৰ ন দহ ডাইচৰ সলনি বৰ্তমানলৈকে থকা যিকোনো ডাইচকে ধৰি প্ৰাদেশীকৰণৰ যাৱতীয় প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব লাগে বুলি তেওঁলোকক এই ডিমাণ্ডসমূহ মাননীয় মুখ্যমন্ত্ৰীৰ লগতে শিক্ষামন্ত্ৰী কৰালৈকে তেওঁলোকে ড্ৰাফ্ট আকাৰে কিন্তু অলৰেডি জনাইছে লগতে ড্ৰপ আৰ্ট পোষ্ট হিন্দী পোষ্টসমূহ ৰৈ যোৱা পথসমূহ তেওঁলোকৰ প্ৰাধিকৰণ কৰিব লাগে বুলি ডিমাণ্ড আছে গতিকে একেদিনাই এই শিশুসকল তেওঁলোকৰ ৰাজপথত ওলাবলৈ বাধ্য কিয়নো তেওঁলোকৰ পৰিয়াল পোহপাল দিবলৈ তেওঁলোকে কিন্তু কষ্ট হৈছে তেওঁলোকে পঁচিছৰ পৰা ত্ৰিছ বছৰ বিনা বেতনে কৰ্মৰত হৈ আছে বহুতো শিক্ষক ৰিটায়াৰ হৈ গ'ল কিছুমানৰ বয়স যাওঁ যাওঁ আৰু চাৰি পাঁচ বছৰহে বাকী আছে কিন্তু তেওঁলোকক আশ্বাস দি থকা হৈছে এতিয়ালৈকে কিন্তু তেওঁলোকে এই পদসমূহ প্ৰাধিকৰণৰ ভিতৰত কিন্তু পৰা নাই গতিকে দুহেজাৰ সোতৰ আৰু ওঠৰৰ যি অবিশপ্ত আইন এইটো এটা অবিশপ্ত আইন কিয়নো এই আইনৰ জৰিয়তে টিউটাৰ সজোৱা হৈছে কিছুমান বঞ্চিত কৰি ৰখা হৈছে গতিকে দুই হাজাৰ সোতৰ ওঠৰৰ এই অভিশপ্ত আইনটো নিশ্চয় সংশোধনৰ দৰকাৰ আছে যিহেতু চৰকাৰ হৈছে ৰাইজৰ বাবে ৰাইজৰ দ্বাৰাই ৰাইজৰ চৰকাৰ জনগণৰ স্বাৰ্থৰ কাৰণেহে চৰকাৰখন কাম কৰিব গতিকে ৰাইজে বিচাৰিছে অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ জীয়াই ৰাখিবলৈ ৰাইজৰ যি অসমীয়া মিডিয়ামৰ স্কুল আছে সেই স্কুলসমূহ প্ৰাণ পাবলৈ কিন্তু একমাত্ৰ অসমীয়া ভাষাটো যোৱাৰ দৰকাৰ আছে অসমত এই বিদ্যালয়ৰ পৰাই বহুতো ছাত্ৰ ছাত্ৰীয়ে কিন্তু এ পি এছ চি বা এনেকুৱা ইঞ্জিনিয়াৰ ডক্তৰ আজি ওলাই পৰিছে গতিকে অসম চৰকাৰে আগন্তক যি ফেব্ৰুৱাৰী মাহত যি বাজেট অধিৱেশন আছে সেই বাজেট অধিৱেশনতেই এই শিক্ষকসকলৰ পদসমূহ প্ৰাদেশিকীকৰণৰ ব্যৱস্থা কৰিব লাগে বুলি তেওঁলোকৰ একমাত্ৰ দাবী আইন সংশোধন কৰি হ'লেও বিদ্যালয়সমূহৰ পথ প্ৰাধিকৰণ কৰিব লাগিব আৰু যিহেতু বেছিদিন নাই ফেব্ৰুৱাৰী মাহতেই বাজেট অধিৱেশন সেই বাজেট অধিৱেশনতেই তেওঁলোকৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰি আইন সংশোধন কৰি হ'লেও অপ্ৰাধিকত শিক্ষানুষ্ঠানসমূহ আইনৰ আঁতলৈ আনি প্ৰাধিকৰণ কৰিব লাগিব তেওঁলোকৰ কিন্তু একমাত্ৰ ডিমাণ্ড সদৌ অসম অপ্ৰাধিকত শিক্ষক কৰ্মচাৰী সংস্থাৰ সভাপতি হৰমোহন বৰা ডাঙৰীয়াৰ নেতৃত্বত যি আন্দোলনসমূহ হৈ গৈছে এয়া এক বলিষ্ঠ আৰু ষ্ট্ৰং পদক্ষেপ সতশেষত আপোনালোকক এটাই কওঁ ইনটি ইজ দ্য বেষ্ট পলিচি আৰু নতুন কাৰ্যসূচী আপোনালোকৰ যি কাৰ্যসূচী আছে প্ৰতিভী কাৰ্যসূচী সফল হওক ছ'চিয়েল মিডিয়াক কঁপাই তোলক আপোনালোকৰ ন্যপ্ৰাপ্তিৰ বাবে আপোনালোকৰ ন্যায় নিশ্চয় সমাগত ইয়াত আপোনালোকৰ যি ভৱিষ্যতৰ লক্ষ্যস্থান সেই লক্ষ্যস্থান ছাকচেছ কৰিবলৈ প্ৰায় আপোনালোকৰ সন্মুখত অলপকেইদিন সময় এই সমাগত এই সময়খিনি আপোনালোক সঠিক ব্যৱহাৰ কৰক নিশ্চয় ছাকচেছ হ'ব আৰু ইয়াতে কোনো আন্দোলন নহয় মাননীয় শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰীক আপোনালোকে বুজাব লাগিব নহয় একমাত্ৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ নেতৃত্বতহে এই বিদ্যালয়সমূহ প্ৰাদেশীকৰণ কৰা সম্ভৱ অন্যথা এনেকুৱা দক্ষ মন্ত্ৰী এতিয়ালৈকে কিন্তু অসম ৰাজ্যত এতিয়ালৈকে দেখা পোৱা নাই একমাত্ৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইহে এই কামটো সম্ভৱ কৰিব পাৰিব গতিকে আপোনালোকৰ এটা ৰিকুৱেষ্ট এনেকৈ কৰিব লাগিব নহয় ছাৰ আপুনি কি কৰিব লাগিব আমাৰ বিদ্যালয়সমূহ প্ৰাধিকৰণ কৰিব লাগিব অন্যথা কোনো উপায় নাই আইন সংশোধন কৰি হ'লেও আমাৰ বিদ্যালয়সমূহ প্ৰাধিকৰণ কৰিব লাগিব আৰু মুখ্যমন্ত্ৰীৰ বাদে কোনেও যে পদ প্ৰাধিকৰণ কৰিব নোৱাৰে এইটো খাটাং এইটো নিশ্চিত গতিকে মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে যিয়ে খং কৰক বেয়াই পা যিকোনো হেৰি কৰক কোনো কথা নাই কিন্তু তেওঁ মানে এই বিদ্যালয়সমূহ প্ৰাধিকৰণ কৰিব লাগিব অন্যথা কোনো বিকল্প উপায় নাই এই কথাটো আপোনালোকে মানে শিক্ষামন্ত্ৰীগৰাকীক তেওঁক নিশ্চয় আপোনালোকে জানে তুলুঙা মন্তব্য কৰে গতিকে তেওঁৰ কথাত কোনো গুৰুত্ব ইমান এটা নাই কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে যি কৰে যি ক'ব সেয়া কিন্তু নিশ্চিত গতিকে যদিও গালি দিয়ে তথাপি ৰিকুৱেষ্ট কৰি কামখিনি যে কৰা যাব এইটো খাটাং বিদ্যালয়সমূহৰ পথ প্ৰাধিকৰণ গ্ৰহ হ'ব এই প্ৰাধিকৰণ পৰীক্ষাটো যে সম্পূৰ্ণ হ'ব এইটো খাটাং একমাত্ৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়েহে পাৰিব ধন্যবাদ